Hello my dear friends, welcome to my channel Learn with Nitashree. Hoboloi goi ase akhomot bibhinna dhoronor protijogitamulok porikha. Agotike tene dhoronor porikhabor karone ami prostuti cholabo lagibo aru tar karone amar akhomor itihasor ketaman question answer loi ahisu. Tene dhoronor question answer ami doinik ami 10 15 ta koi jodi question answer monot rakhu tete hale nishchoi ami agontuk din ketat ami bahut question answer monot rakhibo parim aru ene dhoronor jikebor pai thakibor karone amar channel di সাবস্ক্রাইব কৰি লবলৈ অনুৰোধ জনালো গতিকে বলক দেৰি নকৰি আমাৰ ভিডিঅটি আৰম্ভ কৰো কোৱেশ্চন নম্বৰ 1 প্ৰাগজ্যোতিষপুৰৰ প্ৰথম ৰজা কোন আছিল প্ৰাগজ্যোতিষপুৰৰ প্ৰথম ৰজা আছিল মহিৰংগ দানৱ পুৰণি অসমৰ কোনজন ৰজাই শ্ৰীকৃষ্ণৰ হাতত মৃত্যুবৰণ কৰিছিল পুৰণি অসমৰ কোনজন ৰজাই শ্ৰীকৃষ্ণৰ হাতত মৃত্যুবৰণ কৰিছিল নৰকাসুৰ নৰকাসুৰে এজন ৰজা আছিল যিয়ে শ্ৰীকৃষ্ণৰ হাতত মৃত্যুবৰণ কৰিছিল অসমৰ কোনজন ৰজাই মহাভাৰতৰ যুদ্ধত ভাগ লৈছিল অসমৰ কোনজন ৰজাই মহাভাৰতৰ যুদ্ধত ভাগ লৈছিল ভগদত্ত ভগদত্তই মহাভাৰতৰ যুদ্ধত ভাগ লৈছিল ভগদত্তৰ পাছত অসমৰ ৰজা কোন আছিল ভগদত্তৰ পাছত অসমৰ ৰজা হৈছিল ভগদত্তৰ পুত্ৰ ব্ৰজদত্ত অসমৰ ৰজা হৈছিল বৰ্মন বংশৰ শ্ৰেষ্ঠ ৰজা কোন আছিল বৰ্মন বংশৰ শ্ৰেষ্ঠ ৰজা আছিল পুষ্যবৰ্মন অসমৰ কোনজন ৰজা সমুদ্ৰগুপ্তৰ সমসাময়িক আছিল অসমৰ কোনজন ৰজা সমুদ্ৰগুপ্তৰ সমসাময়িক আছিল পুষ্যবৰ্মন সমুদ্ৰগুপ্তৰ সমসাময়িক আছিল বৰ্মন বংশৰ কোনজন ৰজাই মহাৰাজা ধীৰাজ উপাধি লৈছিল বৰ্মন বংশৰ কোনজন ৰজাই মহাৰাজা ধীৰাজ উপাধি লৈছিল সমুদ্ৰবৰ্মনে বৰ্মন বংশৰ এজন ৰজা আছিল যিয়ে মহাৰাজা ধীৰাজ উপাধি লৈছিল কোনজন ৰজাই দুবাৰকৈ অশ্বমেধ যজ্ঞ সমাপন কৰিছিল কোনজন ৰজাই দুবাৰকৈ অশ্বমেধ যজ্ঞ সমাপন কৰিছিল মহেন্দ্ৰবৰ্মনে দুবাৰকৈ অশ্বমেধ যজ্ঞ সমাপন কৰিছিল কোনজন ৰজাই অসমত প্ৰথম ঘোঁৰাৰ ব্যৱহাৰ কৰিছিল অসমত প্ৰথম ঘোঁৰাৰ ব্যৱহাৰ কৰা ৰজাজনৰ নাম হ'ল কুমাৰ ভাস্কৰ বৰ্মনৰ ককায়েক সুপ্ৰতিঘটিত বৰ্মনে অসমত প্ৰথম ঘোঁৰাৰ ব্যৱহাৰ কৰিছিল বৰ্মন বংশৰ শেষৰজন ৰজা কোন আছিল বৰ্মন বংশৰ শেষৰজন ৰজা আছিল কুমাৰ ভাস্কৰ বৰ্মন শালস্তম্ভ বংশৰ প্ৰতিষ্ঠাপক কোন আছিল শালস্তম্ভ বংশৰ প্ৰতিষ্ঠাপক আছিল শালস্তম্ভ নেপালৰ পশুপতি মন্দিৰৰ ফলিত কোনজন ৰজাৰ বিষয়ে উল্লেখ আছে নেপালৰ পশুপতি মন্দিৰৰ ফলিত কোনজন ৰজাৰ বিষয়ে উল্লেখ আছে শ্ৰীহৰ্ষদেৱ নামৰ ৰজাজনৰ বিষয়ে পশুপতি মন্দিৰৰ ফলিত উল্লেখ আছে কোনজন ৰজাই প্ৰথম বৈদিক প্ৰথাৰে সিংহাসন আৰোহণ কৰিছিল কোনজন ৰজাই প্ৰথম বৈদিক প্ৰথাৰে সিংহাসন আৰোহণ কৰিছিল হজ্ৰবৰ্মন পাল বংশৰ প্ৰতিষ্ঠাপক কোন আছিল পাল বংশৰ প্ৰতিষ্ঠাপক আছিল ব্ৰহ্মপাল পাল বংশৰ বিখ্যাত ৰজা ৰত্নপালে ৰাজধানী ক'ৰ পৰা ক'লৈ নিছিল পাল বংশৰ বিখ্যাত ৰজা ৰত্নপালে আমাৰ অসমৰ ৰাজধানী প্ৰাগজ্যোতিষপুৰৰ পৰা গুৱাহাটীলৈ নিছিল তো এয়াই আছিল ফ্ৰেণ্ডছ আমাৰ আজিৰ ভিডিঅ'টি আগন্তুক দিনত এনেধৰণৰ ভিডিঅ'বোৰ পাই থাকিবৰ কাৰণে চেনেলটি আমাক পুনৰ আকৌ এবাৰ অনুৰোধ জনাইছোঁ চেনেলটি ছাবস্ক্ৰাইব কৰি ৰাখিবৰ কাৰণে আৰু ভিডিঅ'টি চাই কেনে পালে জনাব আমাৰ কমেণ্ট বক্সত আৰু প্লিজ লাইক এটা কৰি দিব থেংক ইউ